শুনিছা হেৰা শুনিছা হেৰা মই বাচন ধুই মেলি একদম ধুনীয়াকৈ টিপটপকৈ থৈ আহিছোঁ মই এতিয়া আজৰি হেৰা হেৰা শুনিছা এজনী শুলেই কাম কৰি মৰিছোঁ মই ভাগৰ লাগিছে এজনী হেৰা শুনিছা হেৰা মই শুলো চুপ চাপ মাৰি একদম শুই থাকা হে ভগৱান জীৱনত মই কি ভুল কৰিলোঁ বাৰু এইজনীক বিয়া কৰাই লৈ মোৰ জীৱনৰ ৰঙেই সলনি কৰি পেলালে হেৰা চাওঁ সিফালে যোৱা সিফালে যোৱা সিফালে যোৱা সিফালে যোৱা হ'ল ভাল দিনত হ'লে মুখখনে বকে ৰাতি হ'লে নাকডাল বাজে কি অত্যাচাৰী নাৰী অ মই চাগে জীৱনত আৰু সুখী হ'ব নোৱাৰিম হেৰা হেৰা শুনিছা হেৰা তৰিকা কি হলো নাক বন্ধ কৰা নহ'লে কেপেনা লগাই দিম নাকত একদম চুপ চাপ মাৰি শুই থাকা ডিষ্টাৰ্ব কৰি নাথাকিবা মোক ভাল হ'ল এতিয়া মইহে ডিষ্টাৰ্ব কৰিলোঁ এইজনী কিয় বিয়া পাতিছিলোঁ বাৰু চাওঁ সিফালে যোৱা ইমান বেয়া গোন্ধাইছে হেৰা হেৰা ধেৎ তৰিকা কি হলো নাক পোকো চম্ভালা কিন্তু কৈ দিছোঁ পাদৰ গোন্ধলৈ একেখন ব্লেংকেটৰ তলত শুই থাকিব পৰাটোৱে সঁচা ভাল পোৱা হয় নেকি প্ৰেমৰ সংজ্ঞাটো ভাল লাগিলে তুমি যদি মোক সঁচাই ভাল পোৱা তেনেহ'লে পাদৰ গোন্ধলৈ শুব পাৰিবা শুৱা কি টাইম পাছজনীয়ে পাতিছে বুলি ভাবি শুই থাকা কেলা ক'ত ফুচিলো বে এতিয়া শুই থাকিলেও বিপদ উঠি গ'লেও বিপদ হেৰা ইফালে যোৱা এইজনীয়ে ভজা পোৱাবিলাক খাই খাই পেটৰ ফাংচন একেবাৰে পচাই পেলাইছে নোৱাৰিছোঁ কেলা এইজনীৰ লগত থাকিব ঘৰত হিটলাৰ শাসন